ৰাভাদেউ। আজি মেঘৰ মাজত ৰাভাদেউক দেখিলে, যেন ক'ব খুজিছে জোনাকী দেশৰ সাধু, গাব খুজিছে যাওঁতি জুলীয়া গান, লিখিব খুজিছে প্ৰেমৰ কবিতা। সুৰৰে দেউলৰে সোণালী দুৱাৰ খুলি পুনৰ খুলিব খুজিছে। তুমি ভাৱৰীয়া, নিজৰ ভাৱ দেখুৱাই মানুহক আপোন কৰিবা। আজিও বাজি উঠে তোমাৰ সংগীত, সেই সুৰ, তোমাৰ সংগীত। তুমি সুৰকাৰ, সুৰেৰে সজালা আই মৃত্যু। অসমীয়াৰ বুকুত জন্ম ললা বিষ্ণু প্ৰসাদ ৰাভা।